ভাৰতৰ এগৰাকী কণমানিয়ে শেহতীয়াকৈ দেশ বিদেশৰ লাখ লাখ লোকৰ দৃষ্টি আকৰ্ষণ কৰিবলৈ সক্ষম হৈছে। গুড মৰ্ণিং ষ্টুডেণ্টছ, sit down and you guys had a lot of fun in the week for vacation. যোৰহাট লিচুবাৰীৰ প্ৰাঞ্জল বৰবৰা আৰু মৌচুমী শৰ্মা বৰবৰাৰ ন বছৰীয়া কন্যা ভৰেণ্যা বৰবৰাই ইনষ্টাগ্ৰামৰ জৰিয়তে ইংৰাজীৰ পাঠদানৰ ভিডিঅ' বনাই আহিছে। Do you know you can have more than 24 hours in your day? Instagramত ভৰেণ্যাৰ ফলোৱাৰ্ছ হৈছে 1.8 মিলিয়ন। Do আৰু কি বুলি কয় মানে আৰু তাৰ ওপৰত ডিফাৰেন্সেস এতিয়া ডু দ্য বেড বুলি নকয় ৰে মেক দ্য বেড মানে এনেকে যে বিচনা যে পাৰে এতিয়া মেক দ্য বেড হ'ব ক'ব পাৰে ডু দ্য বেড হ'লে ৰং হ'ব বাইসাইকেলৰ উচ্চাৰণক লৈ প্ৰস্তুত কৰা ভিডিঅ'টোৱে অভিলেখ সংখ্যক 54 মিলিয়ন ভিউজ লাভ কৰিছে এটা বাইসাইকেল নহয় দিস ইজ নট বাইসাইকেল দিস ইজ বাইসাইকেল জাস্ট লাইক পপসিকল It is bicycle and there's also a tricycle and there are many more etc. ভৰেণ্যাৰ ভৱিষ্যতে এগৰাকী অভিনেত্ৰী হোৱাৰ ইচ্ছা ভৰেণ্যাৰ এই সফলতাৰ আঁৰত আছে তেওঁৰ পিতৃ মাতৃ আৰু বায়েক সৰু সৰু কথা তাৰমানে তাই ঘৰটো টুৰ কৰে এইবোৰ মোৰ ঢেৰ আছে ভৰ্তি হৈ আছে গেলেৰী তাৰপিছতে বিহু সংক্ৰান্তি হ'লে তাই তাৰ ওপৰত কিবা এটা কয় মেখেলা চাদৰ পিন্ধি পেলাই এনেকুৱাকৈ তাই নিজৰ ভিডিঅ'জবোৰ বনাই থাকে মই সকলোবোৰ পোষ্ট নকৰোঁ কিছুমান মই পোষ্ট কৰোঁ কেতিয়াবা তাই ইনষ্টাগ্ৰামত মই একাউণ্ট এটা মনে মনে খুলিও থৈছিলোঁ তাৰপিছত পোষ্ট কৰি পেলাই তাইক ভিউজ মানে চিনাকি মানুহখিনি আছিলে তেতিয়া তাৰপিছত এজন দুজন বাহিৰৰ মানুহে তাইক লাইক কৰে ফ'ল' কৰিবলৈ ধৰিলে ইতিমধ্যে ভৰেণ্যাই তেওঁৰ ছ'চিয়েল মিডিয়াত লাভ কৰা জনপ্ৰিয়তাৰ পিছত মুম্বাইৰ কেইবাটাও প্ৰডাকশ্যন হাউচৰ পৰা ধাৰাবাহিক আৰু বিজ্ঞাপন ছবিত অভিনয়ৰ বাবে অফাৰ লাভ কৰিছে ইজৰাইলৰ পৰা নিৰ্মাণ কৰিবলগীয়া নেটফ্লিক্সৰ এখন ডকুমেণ্টাৰীত অভিনয়ৰ বাবেও শেহতীয়াকৈ অফাৰ লাভ কৰিছে ভৰেণ্যাই তাই এতিয়া কেইটামান অফাৰ পাইছেও তেনেকুৱা যিটোত আমি কাম কৰি আছোঁ হয়তো যদি মেটেৰিয়েলাইজ হয় কাৰণ মই তাইক কমাৰ্চিয়েলি কোনো ধৰণৰ প্ৰেচাৰাইজ কৰিব খোজা নাই তাইৰ যিটো চাইল্ডহুড সেইটো মই নষ্ট কৰি দিব খোজা নাই কাৰণ এনেকুৱা হয় বহুত যে সৰু ল'ৰা ছোৱালীয়ে এটা বয়সত খুব বেছি প্ৰমোশ্যন পায় তাৰপিছত নাইকিয়া হৈ যায় মই বিচাৰোঁ তাই এইটো নিজে প্ৰফেচনেলি ল'বলৈ শিকক তাই এতিয়ালৈকে প্ৰফেচনেলি লোৱা নাই তাই ট্ৰেইন নহয় ভৰেণ্যাৰ ইনষ্টাগ্ৰাম একাউণ্টটো হেকাৰে হেক কৰি ধন দাবী কৰিছিল যদিও বিশ্বজুৰি থকা তেওঁৰ অনুগামীসকলৰ দাবীত পুনৰ একাউণ্টটো হেকাৰে ঘূৰাই দিবলৈ বাধ্য হয় যোৰহাটৰ পৰা গৌতম বৰা ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট আৰু বাকী কি কাম কৰি ভাল পোৱা মই গান গাব ভাল পাওঁ মই এতিয়াতো গান এখন গাই দিব লাগিব আমাক এতিয়া মই ড্ৰয়িঙৰ ঘৰত ভাল পাওঁ মানে কি বুলি কওঁ মই হোমৱৰ্কটো থাকেই ন এতিয়া মই ঘৰত যি বৰ লাগে লিখা লিখি দিওঁ আৰামছে